প্ৰাক্তন বিধায়িকা অসম ৰাজ্যিক মহিলা মৰ্চাৰ সভানেত্ৰী আঙুলতা ডেকাই নেতৃত্ব বহন কৰা এটা প্ৰতিবাদী সমদলত অপ্ৰাসংগিকভাৱে আহোম জাতি মুদ্ৰাবাদ যি ধ্বনি উচ্চাৰণ কৰিলে, তাৰ পৰিপ্ৰেক্ষিতত সদু টাইম ছাত্ৰ সন্থাই বিভিন্ন সময়ত বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰি চৰকাৰক আইনগত ব্যৱস্থা গ্ৰহণৰ কাৰণে দাবী তুলি আহিছিল। কিন্তু অতি পৰিতাপৰ বিষয় যে আজি টাইম ছাত্ৰ সন্থাই 24 ঘণ্টা সময় বান্ধি দিয়াৰ পাছতো আজিৰ তাৰিখত অসম চৰকাৰ অথবা বিজেপি দলে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ পৰিপ্ৰেক্ষিতত সদু টাইম ছাত্ৰ সন্থা যোৰহাট জিলা সমিতিয়ে আজি উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত 2 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিবলগীয়া হৈছে। আমি অতি আক্ষেপেৰে লক্ষ্য কৰিছোঁ যে বৰ্তমান সময়ত জাতি জনগোষ্ঠীসমূহৰ ওপৰত সাম্প্ৰদায়িক মন্তব্য কৰাৰ যি প্ৰক্ৰিয়া এটা ঢোং উঠিছে, আৰু অনতিবিলম্বে আমি এই যি প্ৰক্ৰিয়া বিভিন্ন অকল আহোম জনগোষ্ঠী বুলিয়ে নহয় যিকোনো জনগোষ্ঠীৰ ক্ষেত্ৰত যি বিৰূপ মন্তব্য কৰাৰ যি প্ৰক্ৰিয়া আৰম্ভ হৈছে, এই প্ৰক্ৰিয়া অতি শীঘ্ৰেই বন্ধ হ'ব লাগে। আৰু তাৰ পৰিপ্ৰেক্ষিততে আজি আমি ইয়াত সমবেত হৈছোঁ, 2 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আৰু এই অৱস্থান ধৰ্মঘট কাৰ্যসূচীৰ জৰিয়তে আমি অসম চৰকাৰ বিজেপি দলক সতৰ্ক কৰি দিব বিচাৰিছোঁ, অনাগত দিনত যাতে তেওঁলোকে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে আৰু যিসকল এনেধৰণৰ কাৰ্যত লিপ্ত হয় তেওঁলোকক শীঘ্ৰে আইন ব্যৱস্থাৰ মেৰপেকলৈ লৈ যাবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু অনতিবিলম্বে যদি আঙুলতা ডেকা আৰু তেওঁৰ সহযোগীসকলক আইনগত ব্যৱস্থা গ্ৰহণ নকৰে, তেনেহ'লে সদৌ টাইম ছাত্ৰ সন্থাই ইয়াতকৈ জংগী আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য থাকিব।